নমস্কার, আপনি চাই আছে বিগ ব্রেকিং। মই জয়ন্ত মাধব গোস্বামী। আর প্রথমে জানাও, আজি দেশের একটা অত্যন্ত গুরুত্বপূর্ণ খবর, একটা অত্যন্ত গুরুত্বপূর্ণ দিন। জম্মু কাশ্মীরের বাবে আজি উচ্চতম ন্যায়ালয়ত অনুচ্ছেদ 370 বাতিলক লৈ হব চূড়ান্ত রায়দান। জম্মু কাশ্মীরের পৰা 370 সংবিধানের 370 অনুচ্ছেদ বাতিলের বিরুদ্ধে করা আবেদনের শুনানির চূড়ান্ত রায়দান করব দেশের সর্বোচ্চ ন্যায়ালয়ে। 2019 চনের 5 আগস্টত সংসদত কেন্দ্রীয় সরকারে প্রস্তাব গ্রহণ করে বাতিল করেছিল সংবিধানের 370 অনুচ্ছেদ। নরেন্দ্র মোদী সরকারের এই সিদ্ধান্তর সাংবিধানিক বৈধতা সন্দর্ভত প্রশ্ন উত্থাপন করে বহু দল, সংগঠন আর ব্যক্তিয়ে উচ্চতম ন্যায়ালয়ত আবেদন জানাইছিল। 4 বছর ধরে সর্বোচ্চ ন্যায়ালয়ত এই আবেদন সমূহের শুনানি গ্রহণ করা হয়। জম্মু কাশ্মীরের পৰা অনুচ্ছেদ 370 বাতিলের প্রত্যাহারের 4 বছর পিছত আজি উচ্চতম ন্যায়ালয়ত হব ঐতিহাসিক রায়দান। ন্যায়ালয়ের রায়ের পিছত আইন শৃঙ্খলা পরিস্থিতির অবনমিত হওয়ার প্রতি লক্ষ্য রাখি জম্মু কাশ্মীরত কটকটিয়া করে তোলা হয়েছে নিরাপত্তা। অনুচ্ছেদ 370ত কি কি আছে সেই বিষয়ে ইতিমধ্যে আমি আপনার জানাইছো। জম্মু কাশ্মীরক বিশেষ সাংবিধানিক সুরক্ষা প্রদান, কিছু আইন বলবতর বাবে লাগে রাজ্য সরকারের অনুমোদন, নাগরিকত্বর বাবে আছে সুকীয়া আইন, সুকীয়া মালিকীস্বত্ব আর মৌলিক অধিকারের আইন, আন রাজ্যের মানুষে ক্রয় করব নয় ভূমি সম্পত্তি, কেন্দ্রই ঘোষণা করব নয় অর্থনৈতিক জরুরীকালীন অবস্থা, বিশেষ রাজ্যের মর্যাদা হিসাবে ঘোষণা করার পিছত এনে সমূহ নিয়মে বলবৎ হয়ে আছে 370ের অধীনত জম্মু কাশ্মীরত। আর সেই 370 অনুচ্ছেদে প্রত্যাহার করেছিল 2019 চনের 5 আগস্টত কেন্দ্রীয় সরকারে। কেন্দ্রীয় সরকারের এই সাংবিধানিক বৈধতাক প্রশ্ন উত্থাপন করে বিভিন্ন মহলে আবেদন জানাইছিল উচ্চতম ন্যায়ালয়ত, আর সেই আবেদন সমূহের শুনানি গ্রহণ করে ইতিমধ্যে যা সেপ্টেম্বরত শুনানি প্রক্রিয়া সম্পন্ন করে রায় সংরক্ষণ করে রাখিছে। আর 5 জনীয় বিচারপীঠে আজি ঐতিহাসিক রায় প্রদান করব 370 অনুচ্ছেদ প্রত্যাহারক লৈ। 370 অনুচ্ছেদ প্রত্যাহার প্রসঙ্গত আমি জানাই আহিছো সবিশেষ খবর। সংবিধানের 3 নম্বর ধারার অধীনত বাতিল করা হয় অনুচ্ছেদ 370। 3 নম্বর ধারায় রাষ্ট্রপতিক অনুমতি দিয়ে অনুচ্ছেদ 370 বাতিলর, সংবিধান সংশোধন করে অনুচ্ছেদ 370 বাতিল করা হয়। 2019 চনের 5 আগস্টত সংসদত সংশোধনী বিধেয়ক পারিত করা হয়েছিল। বিধেয়ক পারিতর পিছতে রাষ্ট্রপতি জারি করে নির্দেশ, সংবিধান সভার অনুমোদনের আধারত বাতিল করা হয় অনুচ্ছেদ 370। 1951 চনত গঠন করা হয়েছিল সংবিধান সভা, 26 জানুয়ারি 1957 চনত ভঙ্গ করে দিয়া হয় সংবিধান সভা। এই সন্দর্ভত উচ্চতম ন্যায়ালয় কি কলে কেন্দ্রয়? 2019 চনের পুলওয়ামা আক্রমণের পিছতে তৎপর হয়েছিল কেন্দ্র। সংবিধানের অনুচ্ছেদ 370 স্থায়ীভাবে প্রণয়ন করা হওয়া নাছিল। সংবিধানের অনুচ্ছেদ 35A পক্ষপাতমূলক বলে যুক্তি দর্শাইছিল কেন্দ্রই উচ্চতম ন্যায়ালয়ে। অধিকার উপভোগের বাধাক গৌরব হিসাবে ব্যাখ্যা আগবাইছিল, যিয়ে সম অধিকার আনে তাক রূপায়ণ নকৰি নোৱাৰি বলে যুক্তি দর্শাইছিল সুপ্রিম কোর্টত কেন্দ্রীয় সরকারে। ৩৭০ রায় ইয়াক লৈ প্রশ্ন উত্থাপন হয়েছিল, কেন্দ্রীয় শাসিত অঞ্চল হয়ে থাকিব কেতিয়ালৈ জম্মু কাশ্মীর? তার উত্তর হিসাবে আগবঢ়া হয়েছিল এয়া স্থায়ী ব্যবস্থা নহয়। আন এটা প্রশ্ন, রাজ্য গঠনের কিবা রূপরেখা আছে নেকি? তার উত্তর আছিল 31 আগস্টত ইতিবাচক বিবৃতি দিয়া হব। আন এটা প্রশ্ন, জম্মু কাশ্মীরত নির্বাচন কেতিয়া অনুষ্ঠিত হব? উত্তর আছিল পুনর্গঠন হওয়ার পিছত হব ব্লুপ্রিন্ট। এনে ধরনের চিন্তা চর্চা, এনেকা ধরনের জল্পনা কল্পনা চলি আছিল জম্মু কাশ্মীরের 370 প্রত্যাহারক লৈ। 5 জনীয় সংবিধান পীঠের কথা আমি জানাইছো। 5 জনীয় সংবিধান পীঠে আজি চূড়ান্ত রায় প্রদান করব। এই পীঠত আছে মুখ্য ন্যায়াধীশ ডি ওয়াই চন্দ্রচূড়, ন্যায়াধীশ এস কে কোল, ন্যায়াধীশ সঞ্জীব খান্না, ন্যায়াধীশ বি আর গাভাই আর ন্যায়াধীশ সূর্যকান্ত। এই 5 গৰাকী ন্যায়াধীশ, যত আছে মুখ্য ন্যায়াধীশ ডি ওয়াই চন্দ্রচূড়ের নেতৃত্বত এই 5 জনীয় পীঠে আজি ঐতিহাসিক রায় প্রদান করব। অনুচ্ছেদ 370 প্রত্যাহারের পাছত কেনেকুৱা পরিস্থিতি জম্মু কাশ্মীরত? জম্মু কাশ্মীরলৈ উভতি আহিল শান্তি, জম্মু কাশ্মীরত উন্নয়নের নতুন দিগন্তর উদয় হল, বিঘিনি নোহাকৈ উভতি আহিল স্বাভাবিক জনজীবন, জম্মু কাশ্মীরত বৃদ্ধি পাইছে বিনিয়োগ, নতুন ঔদ্যোগিক উন্নয়ন আঁচনি রূপায়ণ হয়েছে জম্মু কাশ্মীরত, বৃদ্ধি পাইছে দেশী বিদেশী পর্যটকের আগমন, 100 কোটি টকীয়া 800 মিটারের সুড়ঙ্গ নির্মাণ করা হয়েছে,
উধমপুর শ্রীনগর বারামুল্লা রেল সংযোগ পথৰ নিৰ্মাণ কাৰ্য চলি আছে প্ৰায় বিলুপ্ত হৈ পৰিল শিলা বৰ্ষণকাৰী গেং 92% শিলা বৰ্ষণৰ ঘটনা হ্ৰাস পাইছে জম্মু কাশ্মীৰত 2019 চনৰ পৰা 370 প্ৰত্যাহাৰৰ পূৰ্বে 5050টা শিলা বৰ্ষণৰ ঘটনা আছিল 2019 চনৰ জানুৱাৰীৰ পৰা জুলাইলৈ 618টা শিলা বৰ্ষণৰ ঘটনা 2020 চনত শিলা বৰ্ষণৰ ঘটনা 222টালৈ হ্ৰাস পালে 2021 চনত 76টালৈ হ্ৰাস পালে শিলা বৰ্ষণৰ ঘটনা 4 বছৰত 750টা সন্ত্ৰাসবাদী সেনাৰ হাতত নিহত হৈছে চলিত বৰ্ষত 5 আগষ্টলৈ 35টা সন্ত্ৰাসবাদী নিধন হৈছে স্থানীয় যুৱকৰ সন্ত্ৰাসবাদী সংগঠনত যোগদানো প্ৰায় বন্ধ হৈ পৰিছে এই 4 বছৰত জম্মু কাশ্মীৰত আৰু আজি উচ্চতম ন্যায়ালয়ত অনুচ্ছেদ 370 বাতিলক লৈ হ'ব চূড়ান্ত ৰায়দান অনুচ্ছেদ 370ৰ বাতিলক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিৰোধীয়ে সৰ্বোচ্চ ন্যায়ালয়ে সংবিধানৰ মৰ্যাদাৰ অটুট ৰাখি জম্মু কাশ্মীৰৰ স্বায়ত্ততা অটুট ৰাখিব বুলি আশাবাদী বিৰোধী আনহাতে জম্মু কাশ্মীৰৰ নাগৰিকৰ পক্ষে ৰায়দান হ'ব বুলি আশাবাদী ওমৰ আব্দুল্লাৰ কংগ্ৰেছৰ আশা সংবিধানৰ মৰ্যাদা অক্ষুণ্ণ থাকিব আৰু কাশ্মীৰ উপত্যকাৰ জনসাধাৰণৰ আৱেগ অনুভূতিক অক্ষুণ্ণ ৰাখিব ইফালে জম্মু কাশ্মীৰ পিপল কনফাৰেন্সৰ নেতা সাজাদ গনিলনে আশা কৰিছে যে কাশ্মীৰৰ নাগৰিকৰ সপক্ষেই হ'ব ৰায়দান তিনিগৰাকীকৈ আমাৰ সতীৰ্থ সাংবাদিকৰ সৈতে যোগাযোগ স্থাপন কৰিছোঁ নতুন দিল্লীৰ পৰা আমাৰ সৈতে আছে ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা লগতে নিউজ ৰুমৰ পৰা আমাৰ সৈতে আছে আমাৰ জ্যেষ্ঠ সাংবাদিক তপন তালুকদাৰ লগতে জম্মু কাশ্মীৰৰ পৰা শ্ৰীনগৰৰ পৰা আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈ আছে আমাৰ সাংবাদিক আবিদ মই পাৰ্থ প্ৰথমে আপোনাৰ সৈতে সংযুক্ত হৈছোঁ 10:30 বজালৈ মাজত মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে সেই ঐতিহাসিক ক্ষণ ইতিমধ্যে আৰম্ভ হৈছে সকলোৱে ক্ষণ গণিছে জল্পনা কল্পনা আৰম্ভ হৈছে কি হ'ব ৰায়দান সাংবিধানিক বৈধতা সন্দৰ্ভত আজি চূড়ান্ত ৰায় প্ৰদান কৰিব গতিকে আপোনাৰ পৰা প্ৰথমে জানি ল'ব বিচাৰিম জয়ন্ত ভাৰতবৰ্ষৰ কাৰণে ঐতিহাসিক আজিৰ দিনটো ঐতিহাসিক হিচাপে পৰিগণিত হ'ব আৰু কেইটামান মুহূৰ্ত বাকী এতিয়া 10:10 গৈছে আৰু প্ৰায় 20 মিনিটৰ পিছত সাংবিধানিক বিচাৰপীঠখন বহিব সাংবিধানিক বিচাৰপীঠখন বহিব ডি ৱাই চন্দ্ৰচূড় দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত আৰু তেওঁলোকৰ যি ৰায় পাঠ কৰিবলৈ আৰম্ভ কৰিব তিনিটা ঘটনা হ'ব পাৰে প্ৰথমটো হৈছে 5 জন জাজে একেটাই ৰায় দিব পাৰে অৰ্থাৎ কনচেনচাছ এটা গঠন কৰি সহমতত উপনীত হৈ তেওঁলোকে ৰায় প্ৰদান কৰিব পাৰে দ্বিতীয়টো হৈছে সংখ্যাগৰিষ্ঠ জাজে এক পক্ষত ৰায় দিব পাৰে আৰু সংখ্যালঘু জাজে মাইনৰিটি জাজে বা অৰ্থাৎ 3 জন জাজে এটা পক্ষত ৰায় দিব পাৰে 2 জন জাজে আনটো পক্ষত ৰায় দিব পাৰে আৰু তৃতীয়টো হৈছে তেওঁলোকে নস্বাত 370 বাহাল ৰাখে নে 370 নস্বাত কৰে সেয়া অন্য এক বিষয় কিন্তু মূল বিষয়টো হৈছে 370 2019ৰ 5 আগষ্ট তাৰিখে 370 আঁতৰোৱা হৈছিল সংবিধানৰ 370ৰ যি কাৰ্যকৰিতা সেই কাৰ্যকৰিতা শেষ কৰি পেলোৱা হৈছিলে সংসদত এখন আইন প্ৰণয়ন কৰি আৰু তাৰ আগতে মন কৰিব তাৰ আগতে বিশেষকৈ ভাৰতীয় সংবিধানৰ 2টা অনুচ্ছেদক এক প্ৰকাৰ কাৰ্যকৰিতা নোহোৱা কৰি দিয়া হৈছিল জম্মু কাশ্মীৰৰ বেলিকে এটা হৈছে 370 যি 370ৰ যোগেদি জম্মু কাশ্মীৰে বিশেষ মৰ্যাদা লাভ কৰিছিল দেশৰ আন আন প্ৰান্ততকৈ জম্মু কাশ্মীৰক পৃথক কিছু ক্ষমতা দিয়া হৈছিল জম্মু কাশ্মীৰৰ যি পৃথক সংবিধান আছিলে পৃথক পতাকা আছিলে ভাৰতৰ আন আন ঠাইত যিধৰণে ইণ্ডিয়ান পিনেল কোড আছে ভাৰতৰ আন আন ৰাজ্যত জম্মু কাশ্মীৰ পৰিচালিত হৈছিল ৰণবীৰ পিনেল কোডৰ যোগেদি গতিকে এক পৃথকতা আছিল যাৰ পৰিপ্ৰেক্ষিতত জম্মু কাশ্মীৰ যদিও ভাৰতৰ অন্তৰংগ এক অংগ হৈ থকাৰ সত্ত্বেও জম্মু কাশ্মীৰ ভাৰতবৰ্ষৰ সৈতে একাত্ম হ'ব পৰা নাছিলে গতিকে বিভিন্ন সময় 370 আঁতৰোৱাৰ পোষকতা বিভিন্নজনে কৰি আছিলে বহুতে কয় নেহৰুৱে কৈছিলে 370ৰ যি ব্যৱস্থা সেই ব্যৱস্থা এটা অস্থায়ী ব্যৱস্থা যেতিয়া সময় আহিব যেতিয়া প্ৰয়োজন হ'ব 370 আঁতৰাই দিয়া হ'ব কিন্তু এতিয়া উচ্চতম ন্যায়ালয়ত একাধিক আবেদনকাৰী আবেদন দাখিল কৰিছে তেওঁলোকে কৈছে 370 যি ধৰণে আঁতৰোৱা হ'ল বা 35A যি ধৰণে আঁতৰোৱা হ'ল 370ৰে সেই বিশেষ মৰ্যাদা প্ৰদান কৰে আৰু 35A এই অনুচ্ছেদটোৱে জম্মু কাশ্মীৰৰ লোকসকলক মাটি ক্ৰয় কৰাত বা ব্যৱসায় আৰম্ভ কৰাত তেওঁলোকক বিশেষ ক্ষমতা প্ৰদান কৰে অৰ্থাৎ জম্মু কাশ্মীৰলৈ বাহিৰৰ এজন লোকে গৈ মাটি ক্ৰয় কৰিব পৰা নাছিলে কৰিব নোৱাৰে বা ব্যৱসায় কৰিব নোৱাৰে 2টা আঁতৰাই দিয়া হ'ল গতিকে পিটিচনাৰসকলে ক'ব বিচাৰে আবেদনকাৰীসকলে ক'ব বিচাৰে অসাংবিধানিক এক উপায়েৰে এই গোটেই প্ৰক্ৰিয়াটো কৰা হৈছিলে প্ৰত্যাহ্বান জনাইছে তেওঁলোকে আমি অপেক্ষা কৰিব লাগিব কি ৰায় আহে যি ৰায় আহিব এক ঐতিহাসিক ৰায় আহিব কিন্তু কিন্তু চেন্স অফ দি নেশ্যন
রাষ্ট্র অধিকাংশ লোকে ভাবে বা তেওঁলোকের ধারণা 370 আঁতরোবার পিছত জম্মু কাশ্মীর ভারতবর্ষের সঙ্গে একাত্ম হওয়ার সুযোগ পালে। জয়ন্ত হয় পার্থ আমার সঙ্গে সংযুক্ত হয়ে থাকক। তপন, মই আপনার কাষলে আহিম, কিন্তু তার পূর্বে মই আমার শ্রীনগরত থাকা আমার সাংবাদিক আবেদর ওসরলে আহিব বিচারিম। আবেদ, ফিরসে জুড়ে হে আপকে সাথ জানা চাহেঙ্গে, জো ভি রায় আয়েগা ভো ঐতিহাসিক হোগা, তো উস রায় কে লিয়ে অভি ইন্তজার কর রহা হে পুরা দেশ, পুরি জম্মু কাশ্মীর কি জনতা, তো 370 কা ইম্পোজ ইয়া অপোজ, কিসকা পক্ষ লেগা জম্মু কাশ্মীর কি জনতা? बिल्कुल, क्योंकि ये देखने वाली बात होगी वर्डिक्ट आएगा, क्योंकि 5 अगस्त 2019 के बाद लगातार यहाँ की जो मेन स्ट्रीम पॉलिटिकल पार्टीज है या मेन स्ट्रीम जो पॉलिटिकल लीडर्स है वो लोगों के पास जब जाते थे तो बातचीत होती थी 370 और 35A की, यानी वो जो जहां भी जाते थे लोगों से बात करते थे इसी के बारे में। और आज चूंकि फैसले का दिन है और ये भी देखने वाली बात होगी, क्योंकि वर्डिक्ट जब आएगा उसके बाद ही लोग सामने आएंगे, अपना रिएक्शन देंगे, जो पॉलिटिकल लीडर्स है वो अपना रिएक्शन देंगे या जो पॉलिटिकल पार्टीज है वो जॉइंटली रिएक्शन देंगे। लेकिन फिलहाल एक बात हम आपको दिखाएंगे, दो डिफरेंसेस है, क्योंकि 5 अगस्त 2019 को एक डिफरेंट तस्वीर पूरे मुल्क ने देखी थी, यहां पर रिस्ट्रिक्शंस थी, लेकिन आज दूसरी तस्वीर है। ये तस्वीर है श्रीनगर की और आप देखिए पूरा खुला है, सब लोग आराम से जा रहे हैं। और आपको दूसरी जानब हम गुपकार रेजिडेंस, गुपकार रोड दिखाएंगे, जो रेजिडेंस है एनसी लीडर उमर अब्दुल्ला की, डॉक्टर फारूक अब्दुल्ला की, और यहां पर भी आप देख रहे हैं कोई रेस्ट्रिक्शंस नहीं है, मूवमेंट आराम से हो रही है और लोग जा रहे हैं जहां पे भी उन्हें जाना होता है। क्योंकि आपने देखा होगा 5 अगस्त 2019 को एक मुख्तलिफ तस्वीर थी, मुख्तलिफ पिक्चर्स यहां पे थी, यहां पर रेस्ट्रिक्शंस थी, लेकिन आज बिल्कुल ओपन है। हालांकि यहां की जो पॉलिटिकल पार्टीज थी वो लगातार ये कह रही थी, उनका ये दावा है वर्डिक्ट जो भी आएगा वो उसको सपोर्ट करेंगे, लेकिन आज ये देखना होगा वर्डिक्ट के बाद उनका क्या रिएक्शन रहेगा। वर्डिक्ट चाहे जो भी हो, लाइक आपने कहा कि जो भी फैसला आएगा ये कश्मीर की हिस्ट्री में ऐतिहासिक होगा, ये तारीख लिखी जाएगी, जिस तरह से 5 अगस्त 2019 तारीख में लिखा गया है उसी तरह का जो आज का डेट है 11 दिसंबर 2023 ये भी लिखा जाएगा फैसला, चाहे जो भी हो मगर ये दिन याद रखा जाएगा। हालांकि मैं आपको बताऊं, लोग इंतजार में हैं, जो पॉलिटिकल पार्टीज है या पॉलिटिकल लीडर्स है वो इस इंतजार में है क्या कुछ वर्डिक्ट आएगा, क्योंकि अब कुछ ही घंटे बचे हैं वर्डिक्ट आने में और सब की नजरें सुप्रीम कोर्ट पे है, सुप्रीम कोर्ट पर बचे हुए हैं सबकी नजरें। जी अवेद, आप बने रहे हमारे साथ, फिर से आएंगे आपके पास। तपन, मैं अपना का खुले आहिब बिचारिम। 370 370 अनुच्छेद लगे पाठ्य आमक जनाय आहिसे 35A जी समूह आसिले तार বিধি নিয়ম, সেই বিধি নিয়ম ইতিমধ্যে প্রত্যাহার করা হল 2019 চনের পর। আপনি আমাক ইয়ার পূর্বর বুলেটিনতো কিছু তার ব্যাকগ্রাউন্ডও জানাইছিল, আমি পুনর্বার আপনারপরা সেই বিষয়ে জানিব বিচারিম, আমার দর্শকসকলক আপনার জড়িয়ে জানাব বিচারি। তপন জয়ন্ত, চাওক এই 370 বা 35A প্রত্যাহার করার যেটা ব্যাকগ্রাউন্ডের আড়ত কেবাটাও কারণ আছে, কিন্তু ইম্পর্টেন্ট পয়েন্ট কেটামান হয়েছে। এটা হয়েছে যে ভারতত সন্ত্রাসবাদৰ যি দপদপনি, সেই সন্ত্রাসবাদৰ দপদপনি বন্ধ করা, জম্মু কাশ্মীৰৰ পৰা সমগ্র ভারতত সন্ত্রাসবাদৰ কাম কাজ চলে, কাশ্মীৰেই মূল ঘাটিৰ নিচিনা, এইটো বন্ধ করা প্রথম কথা। দুই নম্বৰতে কাশ্মীৰ যি ভারতৰ ভূস্বর্গ বুলি আমি কওঁ আৰু ভারতৰ অভিন্ন অংগ, এই ষ্ট্ৰেটেজিকেলি প্ৰতিৰক্ষাৰ ফালৰ পৰা গুৰুত্বপূৰ্ণ অংশ, গুৰুত্বপূৰ্ণ ঠাই, ইয়াত পাকিস্তান বৰ্ডাৰ আছে, আফগানিস্তান বৰ্ডাৰ আছে, চাইনা বৰ্ডাৰ আছে, চীনৰ যথেষ্ট তাত আগ্ৰাসন আছে, গতিকে এনেকুৱা এটা ঠাইত য'ত যদিহে সন্ত্ৰাসবাদী বা জিহাদীয়ে দপদপাই থাকে তেতিয়াহ'লে প্ৰতিৰক্ষাৰ দিশত দেশৰ বাবে চৰকাৰৰ বাবে এইটো অসুবিধাজনক হৈ পৰে, আৰু সেইকাৰণে কাশ্মীৰত 370 প্ৰত্যাহাৰ কৰাটো খুব জৰুৰী আছিল। আৰু চৰকাৰৰ নিয়ন্ত্ৰণটো কেন্দ্ৰীয় চৰকাৰ বা পৰৱৰ্তী সময়ত ৰাজ্য চৰকাৰ হ'বই, কেন্দ্ৰীয় চৰকাৰৰ নিয়ন্ত্ৰণটো খুব দৰকাৰ আছিল। লগতে আমি যদি চাওঁ যে কাশ্মীৰখন সন্ত্ৰাসবাদৰ এক মানে বধ্যভূমিত ভূস্বৰ্গ আছিল, কাশ্মীৰ যদি ভূস্বৰ্গ আছিল সেই বধ্যভূমিলৈ পৰিণত হৈছিল, সেই সন্ত্ৰাসবাদৰ বধ্যভূমি বুলি এটা জনাজাত আছিল, আমাৰ মানসপটত এনেকুৱা এটা ধাৰণাই হৈ গৈছিল যে কাশ্মীৰ মানেই সন্ত্ৰাসবাদ, কাশ্মীৰ মানেই জেহাদী। কিন্তু আপুনি যদি লক্ষ্য কৰে 19 চনৰ পিছৰ পৰা আজিৰ তাৰিখত আপুনি যদি নিজক সোধে যে কাশ্মীৰ কি, কাশ্মীৰ কেনেকুৱা, আপুনি যোৱা কেইবছৰত আপোনাৰ মনত কাশ্মীৰৰ সেই চিনবোৰ নাইকিয়া হৈ গৈছে, লাহে লাহে মানসপটৰ পৰা আমাৰ আঁতৰি গৈছে। আৰু এইটোৱে আছিল চৰকাৰৰ, মোদী চৰকাৰৰ বা অমিত শ্বাহৰ বা বিজেপি চৰকাৰৰ মূল উদ্দেশ্য, যে কাশ্মীৰ ভাৰতৰ যে অভিন্ন অংগ
সেইটো প্ৰমাণ হ'ব লাগে কেৱল কাশ্মীৰৰ বাসীয়ে নহয় কাশ্মীৰৰ ওচৰত থকা চুবুৰীয়া ৰাজ্যসমূহেই নহয় কাশ্মীৰৰ পৰা কন্যাকুমাৰী হওক অসমৰ উত্তৰ পূবৰ আটাইকেইখন ৰাজ্য হওক সকলোৱে যাতে কাশ্মীৰক মনৰ পৰা নিজৰ বুলি ভাবিব পৰা এটা পৰিৱেশৰ সৃষ্টি হয় সেই পৰিৱেশ এটা সৃষ্টি কৰিব লাগে অখণ্ড ভাৰত যি সেই অখণ্ড ভাৰত অটুট থাকিব লাগে তাৰোপৰি কাশ্মীৰত যদি আপুনি কেৱল সন্ত্ৰাসবাদৰ লগতেই যুঁজি থাকিব লগা হয় তেতিয়াহ'লে তাৰ প্ৰতিৰক্ষাৰ দিশটো দুৰ্বল হৈ পৰে পাকিস্তান সীমান্তত তাক চিল কৰিব লগা বা পাকিস্তান সীমান্তত যি ধৰণৰ নিৰাপত্তাৰ ব্যৱস্থা কৰিব লগা হয় জিহাদীৰ কাৰণে সেই বস্তুটো অসুবিধাজনক হৈ পৰে সেইকাৰণে কাশ্মীৰত ভাৰত চৰকাৰৰ কেন্দ্ৰীয় চৰকাৰৰ সম্পূৰ্ণ নিয়ন্ত্ৰণটো অতি জৰুৰী আছিল গতিকে এনেকুৱা আৰু কাশ্মীৰত চলি থকা দশক দশক ধৰি চলি থকা যি সন্ত্ৰাসবাদী কাৰ্যকলাপ হয় তাক পুলিয়ে পখাই উভালি পেলোৱাটো আছিল চৰকাৰৰ মূল লক্ষ্য মূলতঃ এই তিনিটা লক্ষ্য আগত লৈয়েই কাশ্মীৰৰ 370 প্ৰত্যাহাৰ কৰা হৈছে জম্মু কাশ্মীৰৰ পৰা 35A প্ৰত্যাহাৰ কৰা হৈছে আৰু সকলো ভাৰতীয় কাশ্মীৰক যাতে আপোন বুলি ভাবিব পাৰে কাশ্মীৰ যাতে নিজৰ আৰু কাশ্মীৰতো সকলো ভাৰতীয় যাতে সমান অধিকাৰ লাভ কৰে অসমত যেনেকৈ গুজৰাটত যেনেকৈ কেৰালাত যেনেকৈ আপুনি মই অধিকাৰ লাভ কৰিছোঁ সকলোৱে তেনেকৈ কাশ্মীৰতো যাতে পায় সেই সমতাটো স্থাপনৰ কাৰণে এই ব্যৱস্থা কৰা হৈছে আৰু আৰম্ভণিতেই যেতিয়া 370 বলবৎ কৰা হৈছিল তেতিয়া এইটো টেম্পৰেৰী হিচাপেই বলবৎ কৰা হৈছিল অস্থায়ী এটা প্ৰস্তাৱ আছিল কিন্তু 370 যেতিয়া 57 চনত কনষ্টিটিউয়েণ্ট এছেম্বলি ভংগ কৰি দিয়া হ'ল তাৰপিছত 370টো পাৰ্মানেণ্ট হৈ গ'ল কিন্তু পাৰ্মানেণ্ট অফিচিয়েলি হোৱা নাই কিন্তু এইটো পাৰ্মানেণ্ট হৈ গ'ল সকলোৱে 370টোৱেই পাৰ্মানেণ্ট বুলি ধৰি ল'লে আৰু সেইকাৰণেই জম্মু কাশ্মীৰৰ মানুহৰ মনত একাংশ মানুহৰ মনত এইটো ধাৰণা গঢ় লৈ উঠিল যে জম্মু কাশ্মীৰ ভিন্ন জম্মু কাশ্মীৰ বেলেগ যদিও ভাৰতৰ লগত আছে জম্মু কাশ্মীৰ পৃথক গতিকে এই ধাৰণাটো শেষ কৰিবলৈ এই ধাৰণাটো নাইকিয়া কৰি পেলাবলৈ বিজেপি চৰকাৰে 370 বাতিল কৰিছে 35A বাতিল কৰিছে এইখিনিয়ে বেকগ্ৰাউণ্ড আৰু সন্ত্ৰাসবাদী কাৰ্যকলাপ আপুনি যদি কওঁ 2001 চনত শ্ৰীনগৰৰ বিধানসভাত হৈছিল 2001 চনত পাৰ্লিয়ামেণ্টত অন্তৰ্বৰ্তী আক্ৰমণ হৈছিল 2008 চনত মুম্বাই আক্ৰমণ হৈছিল 2018 চনত যেতিয়া পুলৱামা আক্ৰমণ হৈছিল পুলৱামা আক্ৰমণৰ পিছত ভাৰত চৰকাৰ আৰু ৰৈ নাথাকিল যিমান সোনকালে হয় সিমান সোনকালে যে সন্ত্ৰাসবাদ নিৰ্মূল কৰিব লাগিব সন্ত্ৰাসবাদ নিশেষ যেতিয়ালৈকে নহয় তেতিয়ালৈকে ভাৰত চৰকাৰ পিছুৱাই নাহে আৰু এই ক্ষেত্ৰত নাচুৰবান্দা কেন্দ্ৰীয় চৰকাৰ আৰু তাৰ বাবে 370 আৰু 35A ধাৰা যেতিয়ালৈকে বাহাল থাকিব তেতিয়ালৈকে নিষেধ কৰাটো সম্ভৱ নহ'ব সন্ত্ৰাসবাদ আৰু সেইবাবে 2019 চনত প্ৰত্যাহাৰ কৰা হ'ল 370-35A জম্মু কাশ্মীৰৰ পৰা তপন সংযুক্ত হৈ থাকক মই পাৰ্থ পুনৰবাৰ আপোনাৰ কাষলৈ আহিছোঁ শেহতীয়াকৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে সদনত এই বিষয়টো উত্থাপন কৰিছে নেহৰুক দোষাৰোপ কৰিছে নেহৰুৰ ভুলৰ বাবে এনেকুৱা এটা পৰিস্থিতিৰ কথা উল্লেখ কৰিছে আনহাতে 2024 চনৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে আজি যি ৰায় হ'ব সেই ৰায় যথেষ্টখিনি তাৎপৰ্য বহন কৰিব পাৰ্থ জয়ন্ত মূল বিষয়টো জম্মু কাশ্মীৰৰ লোকসকলে কি ভাবে আৰু যদি 370ৰ যোগেদি তেওঁলোকক বিশেষ ক্ষমতা প্ৰদান কৰাৰ বিপৰীতে তেওঁলোকক ভাৰতবৰ্ষৰ আন আন ৰাজ্যৰ লোকসকলে যি ক্ষমতা তেওঁলোকে এনজয় কৰিব পাৰে সেই ধৰণৰ ক্ষমতা তেওঁলোকে পোৱা নাছিল তেতিয়া 370 প্ৰত্যাহাৰ কৰাটো এক শুদ্ধ ভাল শুদ্ধ ডিচিশ্যন বুলি বিভিন্নজনে ক'ব খোজে যে কেৱল 370 প্ৰত্যাহাৰ কৰাই নহয় আমি নেহৰুৱে ভুল কৰিছিল নেহৰুৱে কি কৰিছিল ইতিহাসলৈ যাব এই মুহূৰ্তত বিচৰা নাই জম্মু কাশ্মীৰ ৰাজ্যখনৰ বিশেষকৈ কাশ্মীৰক কোৱা হয় ভূস্বৰ্গ এই আপ্তবাক্যশাৰী যদি ক'ৰবাত স্বৰ্গ আছে কহি পে জন্নত হে য়হি হে য়হি হে য়হি হে এই আপ্তবাক্যশাৰী কাশ্মীৰৰ ক্ষেত্ৰত প্ৰযোজ্য কাশ্মীৰ চাগৈ ভাৰতবৰ্ষৰ সকলোতকৈ সুন্দৰ এখন ৰাজ্য কিন্তু সেই ৰাজ্যখনত যি হিংসা প্ৰতিহিংসাৰ যি এক দাবাদলে সেই ৰাজ্যখনক বিধ্বস্ত কৰি তুলিছিল আৰু সকলোতকৈ প্ৰভাৱিত হৈছিল সেই ৰাজ্যৰ লোকসকল গতিকে যিয়েই সিদ্ধান্ত দেশে গ্ৰহণ কৰে চৰকাৰে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰে বা যিয়েই সিদ্ধান্ত সুপ্ৰিম কোৰ্টে গ্ৰহণ কৰে সেই সিদ্ধান্তই ভাল দিনৰ এক আগাজ বা ভাল দিনৰ এক আৰম্ভণি জম্মু কাশ্মীৰৰ বিশেষকৈ কাশ্মীৰৰ লোকসকলৰ কাৰণে কৰিব লাগে 370 প্ৰত্যাহাৰ কৰা হ'ল 370 ঠাইত তেওঁলোকৰ যি ৰাজ্যখনক অৱনমিত কৰি ইউনিয়ন টেৰিটৰী কৰা হ'ল এতিয়ালৈকে ৰাষ্ট্ৰপতি শাসন তেওঁলোকৰ নিৰ্বাচন অনুষ্ঠিত হোৱা নাই নিৰ্বাচিত এজন মুখ্যমন্ত্ৰী নাই গতিকে এই সকলোবোৰ বিষয়ক প্ৰত্যাহ্বান জনোৱা হৈছিল আৰু মন কৰিব পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে বাৰম্বাৰ পেটিচনাৰৰ যি অধিবক্তাসকলক এটাই প্ৰশ্ন কৰি আছিলে 370 বেছিক প্ৰিন্সিপল বেছিক ষ্ট্ৰাকচাৰৰ এক অংশ হয় নেকি বেছিক ষ্ট্ৰাকচাৰ এনে এটা বস্তু উচ্চতম ন্যায়ালয়ৰ এলানি ৰায়দানৰ যোগেদি সংবিধানৰ কিছু কিছু অনুচ্ছেদক এই ধৰণে প্ৰটেক্ট কৰা হৈছিলে যাতে সেই সেই অনুচ্ছেদসমূহক
অল্টাৰ কৰিব পৰা নাযায় সংসদত এখন আইন প্ৰণয়ন কৰি গতিকে উচ্চ সাংবিধানিক বিচাৰপীঠৰ প্ৰশ্ন এইটোৱে আছিল 370ৰো বেছিক ষ্ট্ৰাকচাৰৰ অংশ হ'ব পাৰে নেকি তেতিয়া কপিল চিব্বাল জ্যেষ্ঠ অধিবক্তাই বিভিন্ন যুক্তি আগবঢ়াইছিলে মন কৰিব 370 প্ৰত্যাহাৰ কৰাৰ আগতে ৰাষ্ট্ৰপতি এছেম্বলি ভংগ কৰা হৈছিল ৰাষ্ট্ৰপতি শাসন লাগু কৰা হৈছিল তাৰপিছত 370 ভংগ কৰা হৈছিল এখন আইনৰ যোগেদি আৰু এতিয়া আৰু এখন আইন প্ৰণয়ন কৰা হৈছে যিখন আইনৰ যোগেদি যি ডিলিমিটেশ্যন কৰা হৈছে সমষ্টিসমূহৰ পুনৰ নিৰ্ধাৰণ কৰা হৈছে সেই এক প্ৰক্ৰিয়া চলি থাকিব মই পুনৰ কৈছোঁ একাত্ম হোৱাটো মূল কথা একাত্ম ভাৰতবৰ্ষৰ সৈতে একাত্ম ভাৰতবৰ্ষৰ আন ৰাজ্যৰ লোকসকলে কাশ্মীৰ লোকসকলক নিজৰ ভাৰতবৰ্ষৰে তেওঁলোক যেনেধৰণৰ ভাৰতীয় সেই অনুৰূপ ধৰণে তেওঁলোকো ভাৰতীয় বুলি গণ্য কৰক বা কাশ্মীৰেও ভাৰতবৰ্ষ আন আন ৰাজ্যৰ লোকসকলক ইকুৱেলি সমানভাৱে ভাৰতীয় বুলি গণ্য কৰক এনে এক পৰিস্থিতিৰ সৃষ্টি কৰিব কৰাটো খুবেই প্ৰয়োজন আৰু 370 প্ৰত্যাহাৰ কৰাৰ পিছত মই কৈছোঁ একাংশ লোকে ক'ব বিচাৰে কাশ্মীৰত এনে এক পৰিস্থিতিৰ সৃষ্টি হৈছে উন্নয়ন বা সন্ত্ৰাসবাদমুখী মোৰ আন আন ধৰণেও কৰিব পাৰিব এই ধৰণৰ বিশেষ ক্ষমতা কেৱল জম্মু কাশ্মীৰতে নহয় ভাৰতবৰ্ষৰ আন আন ৰাজ্যতো প্ৰযোজ্য হৈ আছে নাগালেণ্ডত 370 গতিকে মূল কথাটো হৈছে জম্মু কাশ্মীৰৰ লোকসকলক কাশ্মীৰৰ ইতিহাস যিহেতু পৃথক কাশ্মীৰ ভাৰতৰ সৈতে সংযুক্ত হৈছিল 1947 চনত এক বিশেষ প্ৰেক্ষাপটত কাশ্মীৰ এখন প্ৰিন্সলি ষ্টেট আছিলে গতিকে আজিৰ তাৰিখত মূল উদ্দেশ্যটো হৈছে কাশ্মীৰক ভাৰতবৰ্ষৰ সৈতে একাত্ম কৰা আৰু 370 প্ৰত্যাহাৰ কৰাৰ পিছত কাশ্মীৰ যদি ভাৰতবৰ্ষৰ সৈতে চাইকলজিকেলি একাত্ম হৈছে তেতিয়া 370 প্ৰত্যাহাৰ কৰাটো খুব ভাল কথা বুলি একাংশই ক'ব খোজে জয়ন্ত ভাৰতৰ সৈতে একাত্ম আৰু ভাৰতৰ অবিচ্ছেদ্য অংগ হ'ব কাশ্মীৰ সেই কামনা এই মুহূৰ্তত কৰা হৈছে পাৰ্থ তপন সংযুক্ত হৈ থাকক মই আবিদ ফিৰছে আপকে পাছ আয়া হু ইছ ধৰতী কি একমাত্ৰ জন্নত জো কাশ্মীৰ কাশ্মীৰ মে শান্তি বিৰাজমান হো য়হি কামনাই কৰ ৰহা হে আভি পুৰি দেশ बिल्कुल क्योंकि जिस तरह से आपने कहा कि पूरा देश कश्मीर के लिए इस आज के दिन का जो फैसला है वो उस पर नज़र होगी क्योंकि मैं आपको बताऊंगा हालात 2019 के बाद बिल्कुल बदले यहां पर जो कि बंद रहता था हड़ताल होती थी वो नहीं हुई डेवलपमेंट बहुत हुई स्मार्ट सिटी का प्रोजेक्ट्स थोड़ा सा हम आपको दिखाएंगे आप ये देखिए ये सड़कें यहाँ की खूबसूरत बनाई गई इनको सजाया गया यहाँ पर इस तरह की काफ़ी सारी जो डेवलपमेंट्स है वो हुई क्योंकि जिस तरह से हमने देखा 5 अगस्त 2019 से कबल यहाँ पे लगातार हड़ताल होते थे बंद होता था और उसके बाद क्योंकि हमने देखा कि जो वो मसला था जो वो फेज था हड़ताल होने का या बंद रहने का वो खत्म हुआ है क्योंकि जिस तरह से मैंने पहले ही कहा 5 अगस्त 2019 को एक मुख्तलिफ तस्वीर थी आप देखिए किस तरह से यहाँ पर कोई रेस्ट्रिक्शन नहीं है सिक्योरिटी फोर्सेस यहाँ पर मौजूद नहीं है तो कहीं ना कहीं जो बीजेपी का डेवलपमेंट या देखेंगे सरकार का दावा था डेवलपमेंट का वो काफ़ी हुई है उसमें कई हद तक इजाफा हुआ है जो उनका कहना था कि यहाँ पर हड़ताल होते थे या पत्थरबाजी अब नहीं हुए वो बिल्कुल सही है आज बिल्कुल क्योंकि इतना बड़ा दिन है क्योंकि पूरा रेस्ट्रिक्शन कहीं पे भी नहीं है लोग आराम से जा रहे हैं लेकिन सबकी नजरें सुप्रीम कोर्ट पे है क्योंकि अभी जिस तरह से क्योंकि मैं जिस रोड पे हूँ ये गुपका रोड है यहाँ पर रेजिडेंस है उमर अब्दुल्ला और डॉक्टर फारूक अब्दुल्ला की और इस रोड पे कोई रेस्ट्रिक्शंस नहीं है आराम से लोग जा रहे हैं आराम से अपना काम कर रहे हैं तो तस्वीर बिल्कुल बदली मुख्तलिफ तस्वीर यही हुई काफी सारी डेवलपमेंट हुई जिस तरह से बीजेपी ने कहा वो बिल्कुल हुआ क्योंकि यहाँ से अगर हम बात करेंगे जब हड़ताल होता था तो जो स्कूली बच्चे स्टूडेंट्स थे वो स्कूल नहीं जा पाते थे उनकी एजुकेशन में काफी असर पड़ता था लेकिन गुज़श्ता जो पिछले 2-3 साल है स्कूल्स पूरे साल के साल खुले रहे बच्चों ने अच्छी पढ़ाई की बच्चों का कोई भी दिन जाया नहीं हुआ उसमें कामयाब हुई बीजेपी जो उनका दावा था जो उनकी क्लेम थी वो पूरी सच साबित हुई लेकिन अब क्योंकि यहाँ की जो पॉलिटिकल पार्टीज थी उन्होंने पहले ही जब दफा जो आर्टिकल 370 है जब उसके बाद उनको बंद किया गया था तो उसके बाद जब वो बाहर आए उन्होंने पहला ही कहा वी विल गो टू सुप्रीम कोर्ट और आज तक क्योंकि सुप्रीम कोर्ट में कई सारी अर्जियां थी कई सारी वहां पर केस थे तो जिस तरह से जो सुप्रीम कोर्ट ने उन पूरी हियरिंग्स या पूरा जो मामला है पूरा जो आर्टिकल 370 है उसको उसके हर पहलू को जाना अपने अभी जो तस्वीरें हमें दिखा रहे हो पूरा नॉर्मल जो सिचुएशन लग रहा है अभी शांतिपूर्ण सिचुएशन अभी बहाल है वहां श्रीनगर में
2019 की बात किया जाए तो 2019 की 5 अगस्त को जो विड्रॉल किया था 370 और 35 ए कश्मीर से, उसके बाद कैद करके रखा गया था उमर अब्दुल्ला और महबूबा मुफ्ती को, तो उन लोगों का कुछ बयान अभी सामने आया है? बिल्कुल, अभी इस तरह का कोई बयान सामने नहीं आया है अभी कुछ अभी, क्योंकि जिस तरह से मैंने हालात भी आपको दिखाए नॉर्मल सी है, लेकिन अभी इस तरह से कुछ नहीं आया। हालांकि पीडीपी की जानिब से एक दावा आया है, उन्होंने ट्वीट किया है कि महबूबा मुफ्ती को हाउस अरेस्ट किया गया है, लेकिन अभी जो ऑफिशियल स्टेटमेंट है इस पर नहीं आया। ये पार्टी का दावा है, पार्टी ने एक ट्वीट किया है कुछ देर पहले, लेकिन अभी ऑफिशियल स्टेटमेंट आना बाकी है। लेकिन अगर हम यहाँ पर जो देख रहे हैं, जो उमर अब्दुल्ला की रजिस्टर से या फारूक अब्दुल्ला की रजिस्टर से, फिलहाल यहाँ पर कोई रेस्ट्रिक्शन नहीं है, हर कोई चीज यहाँ पर नॉर्मल से ही चल रही है, यहाँ पर इस तरह की कोई रेस्ट्रिक्शन नहीं है। हालांकि जैसे कि आपने कहा कि जब आर्टिकल 370 को एब्रोगेट किया था 5 अगस्त 2019, उस टाइम डिफरेंट तस्वीरें थी, रेस्ट्रिक्शंस थी, जो पॉलिटिकल लीडर्स हैं उनको डिटेन किया गया था, लेकिन आज तस्वीरें बिल्कुल मुख्तलिफ है, कोई रेस्ट्रिक्शंस नहीं है और जो लीडर्स हैं वो फिलहाल आराम से अपने घरों में, क्योंकि वेट किया जा रहा है सुप्रीम कोर्ट से क्या फैसला आएगा और उसके बाद ही फैसला आने का समय हो चुका है। जी अभेद, फैसला आने का समय हो चुका है, आप बने रहे हमारे साथ, एक ब्रेक का टाइम हुआ है, ब्रेक के बाद फिर से जुड़ेंगे आपके साथ। तपन और पार्थ अपना दुगी आम संयुक्त होमु वाणिज्यिक विरती लम साढ़े 10 बजार लगे लगे रायदान प्रक्रिया आरम्भ हम बोली दिल्ली आमार सिनियर एसोसिएट एडिटर पार्थे आम जानवे, गति के आम आपडेट अपना तार पूर्वे समय से वाणिज्यिक विरती।